পৃষ্ঠা 73, পাঠ 9, ভতুয়া আৰু খকুৱাৰ খৰিয়াল, গাঁওবুঢ়াৰ ঘৰৰ বাট চৰাৰ দৃশ্য। এখন কাঠৰ ডাঙৰ চকী আৰু এখন মজলীয়া আকাৰৰ বেঞ্চ থাকিব। কাঠৰ চকীখনত খকুৱাই অৰ্থাৎ মেকুৰী বহি টোপনিয়াই থাকিব। মজিয়াত দুখন থাল থাকিব। এনেতে বাহিৰৰ পৰা ভতুৱা অৰ্থাৎ কুকুৰ সোমাই আহি খকুৱাৰ ওচৰত থিয় হ'ব আৰু কাজিয়া কৰিবলৈ আৰম্ভ কৰিব। তই চকীখনতে লেপেট খালি কিয়? নেজাননে সেইখনত যে গাঁও বুঢ়া দেউতাহে বহে, তাত শুবলৈ তোৰ লাজ লগা নাই নে? লোকৰ চৰুৰ ভজা মাছ চুৰি কৰি মুখ থেকেচা খাওঁতে যাৰ জনম গল তাৰ মুখত এতিয়া বৰ বৰ কথা। ৰবি, আজি তোক মই এসেকা দিহে এৰিম। ভতুৱাই ভুকভুকাই খকুৱাক খেদি যায়। খকুৱাই মেও মেওকৈ জাপ মাৰি চকীৰ পৰা নামি দৌৰিবলৈ ধৰে। এনেতে গাঁওবুঢ়াৰ ঘৈণীয়েক অৰ্থাৎ গিৰিহঁতনী অকমানিক লগত লৈ সোমাই আহে। গিৰিহঁতনীৰ হাতত মজৌলীয়া আকাৰৰ এটা চৰিয়া, অকমানিৰ হাতত এটা পানীৰ ঘটি। তেওঁলোক সোমাই অহাৰ লগে লগে খকুৱাই মেও মেওকৈ লেউসেউ হৈ গিৰিহঁতনীৰ ভৰিৰ মাজত সোমাব খোজে। ভতুৱায়ো নেজ পাৰি বহি পৰে। গিৰিহঁতনীয়ে পাৰি থোৱা থাল দুখনত ভাত আৰু মাছ দিয়াত ভতুৱা আৰু খকুৱাই খাবলৈ আৰম্ভ কৰে। ইহঁতৰ খোৱা পানীখিনি ক'ত দিওঁ জেঠাই? ইহঁতৰ খোৱা শেষ হ'লে থাল দুখনতে ঢালি দিবা। থালত দিলে সিহঁতে খাব কেনেকৈ? কিয়? কুকুৰ আৰু মেকুৰীয়ে যে পনীয়া বস্তু জিভাৰেহে চেলেকি খায় সেইটো তুমি নাজানা নেকি? হয় নেকি? মই সঁচাকৈ নাজানিছিলো জেঠাই। আহা, এতিয়া আমি ভিতৰলৈ যাওঁ, অলপ জিৰণি লওঁ, ব'লা। অলপ ৰ'বচোন জেঠাই, ইহঁতেনো কেনেকৈ পানী খাই চাই যাওঁ। শুনা অকমনি, কুকুৰ আৰু মেকুৰী উভয়ে ঘৰচীয়া প্ৰাণী। তাৰমানে য'তেই মানুহৰ বসতি আছে ত'তেই কুকুৰ মেকুৰীৰো বসতি আছে, নহয়নে? এৰা, তুমি ঠিকেই কৈছা। পৃথিৱীৰ সকলো দেশতেই কুকুৰ আৰু মেকুৰী আছে। বনৰীয়া কুকুৰ মেকুৰীও থকা বুলি শুনিছোঁ, কিন্তু মই হলে দেখা নাই। জানে জেঠাই, মই শুনিছো বৰফৰ দেশতো বোলে কুকুৰ আছে। সিহঁতে হেনো স্লেজ গাড়ী নামৰ এবিধ গাড়ীও টানে। অ' হয় নেকি? তুমি দেখিছো বহুত খবৰেই ৰাখা। চোৱা চোৱা, সিহঁতে চপচপাই পানী খাবলৈ আৰম্ভ কৰিলেই। পিছে দুয়োৱে একেধৰণে পানী খায়। এটা কথা জানানে, মেকুৰীয়ে পানীলৈ ভয় কৰে, আনহাতে কুকুৰে আকৌ পানীত সাঁতুৰিবও পাৰে। মেকুৰীয়ে গছ বগাব পাৰে, কিন্তু কুকুৰে নোৱাৰে। কুকুৰ আৰু মেকুৰীৰ মাজত যেনেদৰে কিছু মিল আছে তেনেদৰে অমিলো আছে, নহয়নে জেঠাই? আছেতো। প্ৰথমতে সিহঁতৰ আকৃতিলৈকে নোচোৱা কিয়? মেকুৰীৰ তুলনাত কুকুৰ কিমান ডাঙৰ! অকল সেয়াই নহয় জেঠাই,
ইহঁতৰ অংগ প্ৰত্যংগৰবোৰৰো কিছু কিছু অমিল আছে। তুমিনো ইহঁতৰ ক'ত ক'ত মিল আৰু ক'ত ক'ত অমিল দেখিলা? ভতুৱাৰ মুখখন দীঘল আৰু জোঙা, খকুৱাৰ মুখখন ঘূৰণীয়া আৰু থুপুকা, দুয়োৰে গাব মিহি নোমেৰে ঢকা, খকুৱাৰ চকু দুটা ঘূৰণীয়া আৰু উজ্জ্বল, কিন্তু ভতুৱাৰ তেনে নহয়। দুয়োৰে দুপাৰিকৈ চোকা দাঁত আছে। খকুৱাৰ কাণ দুখন সৰু আৰু থিয়, ভতুৱাৰ কাণ দুখন দীঘল আৰু তললৈ ওলমি পৰা। দুয়োৰে ঠেঙত জোঙা নখ আছে। ভতুৱাৰ নেজডাল কেঁকুৰা আৰু ওপৰফালে উঠি থকা, কিন্তু খকুৱাৰ নেজডাল দীঘল। খকুৱাৰ মুখত দুকোচা দীঘল গোফ আছে, ভতুৱাৰ নাই। দুয়োৰে খাবলৈ বহাৰ ভংগী আৰু খোৱাৰ ধৰণো বেলেগ বেলেগ। তুমি ঠিকেই ধৰিছা। আৰু কি জানা, মানুহে খোৱা প্ৰায়বোৰ খাদ্যকে দুয়ো খায়। কুকুৰ আৰু মেকুৰী উভয়ৰে কিন্তু বুদ্ধি চোকা। ইহঁতৰ ঘ্ৰাণ শক্তিও তীক্ষ্ণ। দুয়ো চিকাৰী প্ৰাণী। ইহঁতে সহজে পোহ মানে। কুকুৰ বৰ প্ৰভুভক্ত আৰু বিশ্বাসী। ই অতি সতৰ্কতাৰে গৃহস্থৰ ঘৰত পহৰা দিয়ে। গছৰ পাত সৰি পৰাৰ শব্দ শুনিও ইহঁতে ভুকিবলৈ ধৰে। আজিকালি চোৰ ডকাইত ধৰা কাৰ্যত পুলিচেও কুকুৰ ব্যৱহাৰ কৰে। অৱশ্যে মেকুৰী তেনেকুৱা নহয়। মেকুৰীয়ে উম লগা কোমল ঠাইত শুবলৈ ভাল পায়। এন্দুৰ নিগনি আদি মাৰি গৃহস্থৰ উপকাৰো সাধন কৰে। তাৰমানে জেঠাই, ইহঁত আমাৰ উপকাৰী জন্তু। হয়, ইহঁত মানুহৰ বৰ উপকাৰী। এতিয়া ইহঁত শুব, আমিও অলপ জিৰণি লওঁগৈ ব'লা। অকমানি জেঠায়েকৰ লগত ঘৰৰ ভিতৰলৈ সোমাই গ'ল। ভতুৱা আৰু খকুৱায়ো খৰিয়াল সামৰি টোপনি মাৰিবলৈ ধৰিলে।